মোক নেদেখাকৈ হেনো তাই মোৰ প্ৰেমত পৰিছিল। শব্দ কেৱল শব্দৰে প্ৰকাশ কৰিছিল ভালপোৱাৰ গভীৰতাবোৰ। জুকমীয়া হৈ থকাকৈ ভালপোৱাৰ অনুভূতিবোৰো পুতলিবলৈ শিকাইছিল মোক। তাই কৈছিল মোক, তুমি সদায় তুমিয়ে হৈ থাকিবা মোৰ বাবে, আৰু ময়ো সদায় মই হৈ থাকিম তোমাৰ বাবে। কি যে ঠিকনাবিহীন প্ৰেম, য'ত কোনো ভৱিষ্যত নাই, নাই কোনো বৰ্তমানৰ উমানো, হাঁচে মাথো আশা আৰু হৃদয়ংগম কৰিব পৰাকৈ অপেক্ষাৰ ভাল লগা শব্দবোৰ।